Sana tuman sokulo oi bodam lage pasapoi sana tuman sokulo bodam lage pasapoi oh tora lo ene kone sab bor monom loga koi bor monom loga koi mo oh no bati morai divane বৰপেটা বটা বহুত ধৰণৰ পোৱা যায় আৰু প্ৰত্যেকটো বটা পালে এটা বেলেগ ধৰণৰ আনন্দ লাগে, কাম কৰা নতুনকৈ উৎসাহ জাগে। কিন্তু বৰপেটা বটা বিশেষ কাৰণ এই বটা তোমাৰ আচলতে গুণেৰে জ্ঞানেৰে বা বয়সেৰে বটাৰ প্ৰাপ্য হয় নে নহয় নাজানো, কিন্তু এই বটাটোৱে যে বৰপেটা আঞ্চলিক ছাত্ৰ সন্থাই আজি প্ৰদান কৰিছে, সেই বটাটোৰে আচলতে তেওঁলোকে আকৌ এবাৰ মানে যেনেকৈ শিপা যদি শক্তিশালী নহয় তেতিয়াহ'লে গছ এজোপা পৰি যায়, যদি প্লিন্থ শক্তিশালী নহয় তেতিয়াহ'লে সেই বিল্ডিংটো টিকি নাথাকে। ঠিক তেনেকৈ এই যে শক্তিশালী যিটো কথা মানে সংগীত ক্ষেত্ৰখনত গতিকে যেনেকৈ গছ এজোপা শিপা যেতিয়া শক্তিশালী নহয় তেতিয়া গছজোপা পৰি যোৱাৰ ভয় থাকে, বা প্লিন্থ যদি শক্তিশালী নহয় তেতিয়াহ'লে বিল্ডিং এটাও টিকি নাথাকে। ঠিক তেনেকৈ এই যে শিপা এগৰাকী মানুহ আগবাঢ়ি যাবলৈ সংগীতৰ ক্ষেত্ৰখনত, সাংস্কৃতিক ক্ষেত্ৰখনত, যি ক্ষেত্ৰত এই যি শিপা শক্তিশালী হ'ব লাগে, সেই কথাটো আজি এই বটাটোৱে আকৌ এবাৰ শক্তিশালী কৰি দিলে ক'ৰবাত। আকৌ এবাৰ মোৰ গোটেই ঘৰখন, আমাৰ গোটেই সত্ৰৰ লগত আমাৰ জড়িত, আমাৰ দেউতা প্ৰভাত শৰ্মা, মুৰাৰী মোহন শৰ্মা মোৰ সৰু খুৰা, বশিষ্ঠদেৱ শৰ্মা সত্ৰাধিকাৰ প্ৰভু আছিলে। গতিকে তেওঁলোক তিনিওগৰাকী নাই, কিন্তু আজি আকৌ এবাৰ ক'ৰবাত এটা বেলেগ ধৰণৰ সংযোগ যেন মই তেওঁলোকৰ লগত কৰিব পাৰিছোঁ। আৰু দ্বিতীয়তে মানে আচলতে মই এনেকুৱা জেগা এটাৰ ঐতিহ্য, মোৰ এনেকুৱা এটা জেগা এটা, যি জেগাৰ সংগীত লৈ আমি গৰ্ব কৰোঁ, যি জেগাৰ মানুহক লৈ গৰ্ব কৰোঁ। আজিৰ পৰা দায়িত্বটো আৰু যেন অকণমান বাঢ়িল, আজিৰ পৰা সেই শিপাডাল আৰু যেন অকণমান শক্তিশালী হ'ল। এই এৱাৰ্ডটোৱে আচলতে, এই গোটেই বঁটাটোৱে সেইখিনি সুযোগ মোক দিছে, মোক ভাবিছে যে যোগ্য বুলি। গতিকে আমাক যে যোগ্য বুলি ভাবিছে তাৰ কাৰণে মই ছাত্ৰ সন্থাৰ ওচৰত চিৰকৃতজ্ঞ, বৰপেটাবাসীৰ ওচৰত চিৰকৃতজ্ঞ। আৰু এইটো বঁটা আচলতে কেৱল তৰালী শৰ্মাৰ বঁটা নহয়, প্ৰত্যেক বৰপেটাবাসীৰে বঁটা আচলতে। আমাক লৈ গৌৰৱ কৰিব লাগে, বৰপেটাবাসীয়ে বৰপেটাক লৈ গৌৰৱ কৰক। আমাৰ গীত, সংগীত, নৃত্য কিমানখিনি ধাৰা আছে বিভিন্ন, আৰু সেইবোৰ লৈ সংগীত ক্ষেত্ৰখনত কাম কৰি যাবলৈ এইটো বঁটা আচলতে নতুন এটা আকৌ অনুপ্ৰেৰণা। গতিকে ধন্যবাদ সকলোকে, ৰঙালী বিহুৰ শুভেচ্ছা সকলোকে দিলোঁ। সকলো ভালে কুশলে থাকক।